পুণ্যভূমি মাজুলীৰ এখন গাঁৱত শেষবাৰৰ বাবে ৰাসৰ আখৰা, শেষবাৰৰ বাবে প্ৰস্তুতি। সত্ৰনগৰী মাজুলীত এতিয়া ৰাসৰ ব্যাপক প্ৰস্তুতি। পিছে তাৰ সমান্তৰালকৈ মাজুলীৰ এখন গাঁৱৰ ৰাইজৰ মনত এতিয়া বিষাদ। কিন্তু কিয় জানেনে, মাজুলীৰ ৰাস উৎসৱলৈ মাজত মাত্ৰ এটা দিন বাকী। ব্যস্ত কলা কুশলী অভিনয় শিল্পীসকল, খোল তাল বাহিৰ সুৰৰ ধ্বনিৰে এতিয়া উন্মাদ মাজুলীৰ আকাশ পতা। ইতিমধ্যে ৰাস উদযাপনৰ বাবে সাজু হৈ উঠিছে 65খন ৰাস মঞ্চৰ লগতে 12খনকৈ সত্ৰ। কিন্তু মাজুলীৰ প্ৰথমটো দ্বৈত ৰাস মঞ্চত শেষবাৰলৈ অনুষ্ঠিত হ'ব ৰাস মহোৎসৱ। গাঁওবাসীৰ মাজত ৰাসৰ আনন্দৰ মাজতেই বিষাদৰ চাপ। মাজুলীৰ পতিয়া গাঁও আইদেউ সন্দিকৈ ৰাস মঞ্চত শেষবাৰৰ বাবে অনুষ্ঠিত হ'ব ৰাস, কিয়নো মাজুলী যোৰহাট সংযোগী দলঙৰ ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণৰ বাবে আইদেউ সন্দিকৈ ৰাস মঞ্চটো ভঙাক লৈ সকলো গাঁওবাসী তথা অঞ্চলবাসীৰ মনত বিষাদ। এই বৰ্ষৰ ৰাস উদযাপনৰ বাবে প্ৰস্তুতি চলিছে যদিও 2024 বৰ্ষৰ পৰা এই মঞ্চটোত আৰু ৰাস অনুষ্ঠিত কৰিব নোৱাৰিব। মাজুলীবাসীৰ বহু আকাংক্ষিত দলংখনৰ বাবেই এতিয়া অঞ্চলবাসীয়ে যেন ত্যাগ কৰিছে অতীজৰে পৰা ৰাস অনুষ্ঠিত কৰি অহা মঞ্চটিৰ। এই যুৱ আইদেউ সন্ধিকৈ নাটঘৰটি আমি 2006 চনতে যুৱ সংঘ আৰু পতিয়া গাঁৱৰ সকলো ৰাইজৰ সহযোগত আৰু আপ্ৰাণ চেষ্টাৰ ফলত এই আইদেউ সন্ধিকৈ নাটঘৰটি প্ৰতিষ্ঠা হৈছিল। আৰু ইয়াত কেৱল পতিয়া গাঁৱৰে নহয়, অঞ্চলজুৰি সকলো ল'ৰা ছোৱালী, যুৱক যুৱতী সকলোৱে আনন্দ মনেৰে ইয়াত সকলো অনুষ্ঠান আমি উদযাপিত কৰিব পাৰোঁ। আৰু এই ওচৰতে আছে মানে শ্ৰীমন্ত শংকৰদেৱ উচ্চ মাধ্যমিক বিদ্যালয়, তাত কিবা অনুষ্ঠান যদি আমি পাতিব লগা হয়, এই হলটিয়ে আমাক, আইদেউ সন্ধিকৈ নাটঘৰটিয়ে আমাক বহুত সহায় সহযোগ আগবঢ়ায়। আৰু এইভাগ এতিয়া চৰকাৰীভাৱে ইয়াৰ ৰাস্তাৰ কাৰণে এই আইদেউ সন্ধিকৈ নাটঘৰটি যাব মানে ভাঙিব, চৰকাৰে অধিগ্ৰহণ কৰিলে পুনৰ এনেদৰে আইদেউ সন্ধিকৈ নাটঘৰ ভাগি আমি কোন ঠাইত কেনেকৈ মানে চৰকাৰৰো আমাৰ অৰিহণা লাগিব। আমি অকলে এই নাটঘৰ ভাগি প্ৰতিষ্ঠা কৰিব নোৱাৰিম, কাৰণ বহুত টকা পইচাৰ প্ৰয়োজন হ'ব। সেইখিনি যাতে আমাক চৰকাৰেও অলপ সহায় সহানুভূতিৰে চায় তাৰ প্ৰতি আশা ৰাখি মোৰ মন্তব্য ইমানতে সামৰণি মাৰিছোঁ।